হাই এভরিওয়ান, গুড মর্নিং। কি খবর আপনালোকৰ? আশা কৰোঁ সকলোৱে ভালে আছে, ময়ো ভালে আছোঁ। মোৰ চেনেল ৰেখা ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ মাজলৈ এটা সৰু ৰেচিপি আগবঢ়াবলৈ লৈছোঁ। ৰেচিপিটো হ'ল কেঁচা কলৰ বৰ, কেনেকৈ মই বনাওঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ। আশা কৰোঁ সকলোৱে ভাল পাব ভিডিঅ'টো চাই। এয়া এটা কেঁচা কল মই বাকলি আঁতৰাই পাতল পাতলকৈ কাটি লৈছোঁ। এয়া ধুনীয়াকৈ কাটি লৈছোঁ মই। তাৰপিছত কেনেকৈ বনাওঁ আপোনালোকে চাই থাকক মোৰ ভিডিঅ'টো। এয়া সকলোখিনি কাটি ল'ম মই। এয়া পাতল পাতলকৈ কাটিলোঁ। আন এটা মই কাটি ল'ম। মই বেছি বনোৱা নাই, দুটা কেঁচা কলৰ বনাই দেখুৱাম। কেঁচা কলৰ বাকলি আঁতৰালে বহুত আঠা নহয় জানো, কিন্তু ইয়াৰ এটা সমাধান আছে। আপোনালোকে যদি কাটে কেঁচা কল, আগতে মিঠাতেল অলপমান সানি ল'ব হাতত, তাৰপিছত আঠাটো ইমান নালাগে। মই আজি ল'ব পাহৰিলোঁ, সেইবাবে মোৰ হাতখন আঠা আঠা লাগি আছে। একো নাই বাৰু, ভালদৰে অলপ ধুলে যাব। এয়া খিনি কাটি ল'লোঁ। এয়া কাটা হৈ গ'ল মোৰ। এটা বাতি লৈছোঁ। বাতিত মই বেচন দি ল'ম। এয়া বেচন 3 চামুচমান দিলোঁ। তাৰপিছত চাউলৰ গুড়ি অকণমান দিছোঁ, 2 চামুচ। চাউলৰ গুড়িটো দিলে ভাল হয়, মচমচীয়া হয়। আৰু হালধি গুড়ি দিলোঁ, নিমখ দিলোঁ, জিৰা গুড়ি অলপমান দিছোঁ। এয়া কেঁচা জলকীয়া কাটি দিছোঁ মই। মোৰ ওচৰত গুড়া জলকীয়া নাই বাবে মই কেঁচা জলকীয়া ব্যৱহাৰ কৰিছোঁ। এয়া আনফালে কেৰাহীটো গৰম দি লৈছোঁ। ইয়াতে মই ৰিফাইন তেল ব্যৱহাৰ কৰিছোঁ, আপোনালোকে মিঠাতেলো ব্যৱহাৰ কৰিব পাৰে। ৰিফাইন তেল দিলে ভাল হয় অকণমান। ইয়াতে মই এখনকৈ লগোৱাই লগোৱাই দি যাম। দেখা পাইছোঁ আপোনালোকে গোটেইখিনি এনেকৈ মই দি লৈছোঁ কেৰাহীত। তেলখিনি আগতে গৰম কৰি লৈ গেছটো ল' ফ্লেমত ল'ব, তেতিয়াহ'লে ভাল হয়, মচমচীয়া হয়। লাহেকৈ ওলটাই দিছোঁ মই। এনেকৈ লাগি ধৰিব, কিন্তু একো নাই বাৰু, লাগি ধৰিলে পিছত ভাঙি ভাঙি থ'লে হ'ল। মই তথাপি চেষ্টা কৰি দেখুৱাইছোঁ, কিন্তু ইয়াতে ভাঙিলে ভাল নহয় ইমান, পিছত ভাঙিবও পৰা যায়, সেইকাৰণে ইয়াতে নাভাঙিলেও কথা নাই। এয়া হৈ গ'ল, দেখিছে নহয় কি ধুনীয়া এটা কালাৰ আহিছে। এনেকুৱা ৰং চোৱাকৈ নমাই থ'ব লাগে, তেতিয়াহ'লে মচমচীয়া হয়।
ঠিক একেদৰে মই আলুখিনি ভাজি ল'ম। এয়া দিলোঁ, আপোনালোকে ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নাপাহৰিব। আৰু আৰু নতুন হ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো দবাই ল'ব, আহি থকা ভিডিঅ'বোৰ আগতীয়াকৈ পাব আপোনালোকে। সেয়া আনখিনিও মোৰ ভজা হৈ গ'ল, ধুনীয়া হৈছে নহয় জানো। যদি ভাল ভাল লাগিছে ভিডিঅ'টো কমেণ্টত কমেণ্ট কৰি জনাব। আজিলৈ এইখিনিয়ে, আগলৈ আৰু আন এটি নতুন ৰেচিপি লৈ আপোনালোকৰ মাজলৈ আহিম। আজিলৈ বাই বাই।